বিধায়িকা অদিতি সিংৰে বিবাহৰ উৰা বাতৰিৰ পাছত আকৌ ৰাহুল গান্ধীৰ বিয়াক লৈ চৰ্চা। এইবাৰ ৰাহুলৰ বিয়াক লৈ ৰাজনীতি। 2019 আহি আছে, প্ৰধানমন্ত্ৰী হ'বলৈ ৰাহুলে কি কৰা উচিত? টিডিপি সাংসদ জে চি ৰেড্ডীৰ আমোদজনক পৰামৰ্শ। ব্ৰাহ্মণ ছোৱালী বিয়া কৰালে প্ৰধানমন্ত্ৰী হ'ব পাৰিব ৰাহুল, প্ৰধানমন্ত্ৰী হৈ যাব পাৰে ৰাহুল গান্ধী, এই দাবী এজন সাংসদৰ। অৱশ্যে কেনেকৈ? সাংসদজনৰ মতে উত্তৰ প্ৰদেশৰ কোনো যুৱতীক বিয়া কৰালে ৰাহুলৰ প্ৰধানমন্ত্ৰী হোৱাৰ পথ প্ৰশস্ত হ'ব। অৱশ্যে যিকোনো ছোৱালী হ'লে নহ'ব, ৰাহুলৰ পানী প্ৰাৰ্থীগৰাকী হ'ব লাগিব ব্ৰাহ্মণ সম্প্ৰদায়ৰ। সাংসদজনৰ বিশ্বাস, উত্তৰ প্ৰদেশৰ আশীৰ্বাদ নাথাকিলে প্ৰধানমন্ত্ৰী হ'ব নোৱাৰে ৰাহুল, তাতে উত্তৰ প্ৰদেশত চলে ব্ৰাহ্মণ ৰাজ। অৱশ্যে ছোনিয়াই সাংসদজনৰ এই প্ৰস্তাৱ অগ্ৰাহ্য কৰে। ইয়াৰ পূৰ্বে ৰায়বেৰেলীৰ বিধায়িকা অদিত সিঙৰ সৈতে ৰাহুলৰ বিয়াৰ এক উৰা বাতৰি প্ৰচাৰ হৈছিল। ছ'চিয়েল মিডিয়াত এই খবৰ ভাইৰেল হোৱাৰ পটভূমিত সাংসদজনৰ প্ৰস্তাৱ তাৎপৰ্যপূৰ্ণ। নেশ্যনেল ডেস্ক, প্ৰাগ নিউজ।